এই অলপ আগতে এটা সপোন দেখিলোঁ। কবি নৱাকাশ। এই অলপ আগতে এটা সপোন দেখিলোঁ। হাঁহিৰ টুকুৰা বিয়পোৱা ছোৱালীজনীয়ে ফোন কৰিছিল। অনৰ্গল অনৰ্থক কথা কি ক'লোঁ হিচাপ নাই। অনেক কথা তুমি অনেক কথাই গোপনে ৰাখিলা মোৰ। এটা গান গুণগুণালোঁ পুলক বেনাৰ্জী। মই গালে তেওঁ বৰ বেয়া পায়। গালো তথাপিও মন বন্ধা ইমান জানো সহজ। নিজকে চিকুটি চালোঁ গোপনে। না দুখ নাপালোঁ। আচলতে সপোন নে সঁচা? সপোনতে হাঁহিৰ টুকুৰাবোৰ বিয়পি পৰিল। বকুলৰ ফুল নে খৰিকা যায়। সুবাসিত মোৰ ৰাজমহল, তুমি ৰাজকুমাৰী। নিজকে ৰাজকুমাৰ বুলি ভাবিলে কিবা খাপ নাখায়। তুমি ৰাজকুমাৰী, তুমি ৰাজকুমাৰী। এনে এবাৰ ভয়ে ভয়ে চুই চালোঁ তোমাৰ হাত। লিহিৰি লিহিৰি চিৰিলি চিৰিলি আঙুলি তোমাৰ। আৰু নখবোৰ একোটা জোল। দিয়া না মোৰ বিন্ধাই কলিজা। তুমি বিন্দাস পিন্ধিলা বুকুত। এতিয়া তেজ। আমি দুয়ো এতিয়া তেজৰ বিচনাত। তেজ মানে গোলাপ। তুমি গোলাপ, তুমি ৰঙা, তুমি নীলা, তুমি ৰং। উফ, এক সৰীসৃপ হাঁহি তোমাৰ। তোমাক আলিংগনৰ বাবে হাজাৰটা বাহানা, মানে অজুহাত। এটা অজুহাত পালেই মই গুচি যাব পাৰোঁ। হীৰেণ ভট্টৰ কবিতা এটা এনে গুণগুণালোঁ। তুমি আঁতৰি গলা হাঁহিৰ টুকুৰাবোৰ সিঁচি। না মানে তুমি ফোন কাটিলা। কি যে হাঁহি তোমাৰ। মই দিৱানা, মই মস্তানা। না না, মই ৰাজকুমাৰ, মই ৰাজকুমাৰ।